আৰু ইফালে এই বিষয়টোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ বিধায়ক কমলাক্ষ দে পুৰকাষ্ঠাই। কিবা বিডিও এখন হেৰি কৰিছে একৰ্ডিংলি মোৰ জনা মতে যে ৰাতি আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি আমাৰ লিডাৰ অফ অপজিচন গোটেইবোৰ মাতিছে, মাতি কেনে কি আশয় বিষয় গোটেই বস্তুটো তেওঁলোকে পৰীক্ষা পৰীক্ষা কৰিছে, একৰ্ডিংলি তেওঁ ৰিটাৰ্ণ এখন দিছে। আৰু দুই নম্বৰ কথাটো হৈছে কি, মই এতিয়া জাষ্ট নাও মই নন্দা বাইদেউৰ লগত কথা পাতিলো, তেওঁ ক'লে যেনে আমি গুড চেন্সত কৈছো, আৰু গুড চেন্সত কৈছো বস্তুটো। আমাৰ পিতৃয়া ছাতে ডাঙৰীয়াই ধুনীয়াকে বস্তুখিনি কৈ আছিলে, ডাটা দি কেনে কি হৈছিল, 7 তাৰিখে কেতিয়া কেছ উদ্ধ কৰিছিল আমাৰ মোদীয়ে, কেতিয়া তাৰপিছতে জাজ চেঞ্জ কৰা হ'ল, গোটেই মানে তথ্য দি কেনে কথাবোৰ কৈ আছিল। আৰু একৰ্ডিঙলি তেওঁ কয় যে আমাৰো যাব লাগিব, বহুত ডিষ্ট্ৰিক্টত যাব লাগিব, আমাৰ প্ৰেছ মিট কৰিব লাগিব, সেইটো কাৰণে এই তথ্যটো অন্তত এই ডেটখিনি অন্তত যাতে আমি মানে লিখি থাকিব পাৰি, সেইটো কাৰণে লেখাৰ কোনো হেৰিয়ে নাই, একৰ্ডিঙলি আমি বয়েজ ৰেকৰ্ড কৰিছোঁ, ইমানখিনি ক'লে। সেইটো কাৰণে মই ভাবোঁ এইটো ইছ্যু হ'ব নালাগে, ইট ইজ নট এ ইছ্যু। আমি গোটেইকেইটা এম এল এক কৈ দিম বাৰু, হয় কৰক, কি আছে, কি আছে বিষয় নাই, কি কৰি আছে, যদি কোনোবা এনেকুৱা যদি গদ্দাৰ হয় যদি তেওঁ তাৰ ওপৰতে ব্যৱস্থা হ'ব লাগে, কিয় হ'ব নালাগে। আৰু এইটো পাৰ্টিৰ এটা হেৰি আছে, ইজ্জত সন্মানৰ কথা এটা আছে। বহুত কংগ্ৰেছৰ বিধায়ক দেহটোহে কংগ্ৰেছৰ লগত আছে, গোটেই মনটো কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে আছে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত। কিমান মানুহক তেখেতসকলে চৌকচ দিব, এদিন চৌকচ দিওঁতে দিওঁতে ভূপেন বৰাই নিজৰ চৌকচখন নিজে ল'ব লগা বাধ্যত পৰিব, সেইদিনো আহি আছে। মই ক'লো কি যে কিমান মানুহক তেখেতে চৌকচ দিব। আচ্ছা মই আজি আপোনালোকক ক'ব নাপায়, ভূপেন বৰা অহাৰ পিছত কি হ'ল, ইউ ডি এফ কংগ্ৰেছ এটা এলায়েন্সত আছিল, আজি গ্ৰুপ দলটো ভাগি গ'ল, কংগ্ৰেছৰ পৰা বিধায়ক গৈ ইউ ডি এফত গুচি গ'ল, এতিয়া এইজনো যাওঁ যাওঁ অৱস্থা। আচ্ছা সভাপতি হ'লে মানুহ দলটো সংগঠিত কৰে নে দলটো ভাঙি পেলায়, বিধায়ক লাগে নে নালাগে? আমাৰ কাৰণে এজন কাৰ্যকৰ্তা আমাৰ কাৰণে ভগৱান, মুখ্যমন্ত্ৰীৰ কাৰণে এজন বিধায়ক যিমান দৰকাৰী, মুখ্যমন্ত্ৰীৰ কাৰণে কাৰ্যকৰ্তাজন সিমান দৰকাৰী। তেনেস্থলত তেখেতে দলটোত চৌকচ দি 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 এদিন নিজে নিজৰ চৌকচখন দিব লাগিব, আৰু সেইদিনো কংগ্ৰেছত আহি আছে।